অসমৰ গোৱা নিচিনা লাগিছে। এই বস্তুটো মই আপোনালোকক দেখাম আহি পিনে। সেইটো দেখিছেনে গুফা নিচিনা, সেইটো চাওক। ৰাস্তা মানুহখিনি চাই আছে, ভাবিছে এইকেইটাই কি কৰি আছে, দেখিছেনে। তো মই আজি যাব ওলাইছোঁ দুলীয়াজান বুলিও ক'ব পাৰে, টেঙাখাট বুলিও ক'ব পাৰে, তাৰ মাজত দুটাৰে। আৰু তাৰকৈ মেইন কথা হৈছে মই আজি নিজৰ গাড়ীখন চলাম, বেছি দূৰৰ হাইৱেত নচলাওঁ, জাষ্ট আমাৰ গলিটোৰ ভিতৰত চলাম, তাৰপিছৰখিনি তেতিয়া চলাব। তো সেইখিনি চাব ভিডিঅ'টো শেষলৈকে চাব। আৰু মই শুভম আপোনালোক সকলোকে ৱেলকাম কৰিছোঁ শুভম দত্ত ডাবল আই ইউটিউব চেনেললৈ, ভিডিঅ'টো শেষলৈকে চাই থাকক। এতিয়া আহি পালোঁ আমাৰ চব ধুনীয়া ক্লক টাৱাৰ চৌকিডিং চাৰিআলিত আছোঁ ডিব্ৰুগড়। ওলাই পিনে আমাৰ জাষ্ট 2 মিনিট ৰাস্তা। এণ্ড ভিডিঅ'টো শেষলৈকে চাব, মই আপোনালোকক ব'ৰ নকৰোঁ। অলপ দীঘল হয় ভিডিঅ'টো, কিন্তু তথাপিও ব'ৰ নহয়, এইটো 100% চিয়ৰ, কাৰণ মই ব'ৰ কৰা ভিডিঅ'ই নবনাওঁ। নিজে প্ৰথমতে 10 মিনিট ভিডিঅ'টো চাওঁ, যদি ব'ৰ লাগে মই নিজে গাইডটো। এইফালে বাগান দেখিছে, চবফালে বাগানৰ মাজে মাজে গৈ আছোঁ আৰু চব বজাৰ। ডিব্ৰু কলেজ এখন, ডিব্ৰু কলেজ হয়, ডিব্ৰু কলেজৰ ওচৰলৈকে বজাৰ বহি গৈছে আজি দেওবাৰৰ কাৰণে। এতিয়া সোমাইছোঁ ৰেষ্টুৰেণ্টত, গাড়ী খানা পায়, ইয়াত গাড়ীক খানা খুৱাই লওঁ, তাৰো ভোক লাগিছে। জমনি কেছ এটা হ'ল, দেউতাক ৰেকৰ্ডিং কৰিব ক'লোঁ, মই গাড়ীখন চলালোঁ, দেউতাই ৰেকৰ্ডিং কৰিলে, কিন্তু ৰেকৰ্ডিংটো দেউতাই অনেই নকৰিলে, হৈ যায় আৰু। বাকী ইয়াত কিবা কি পাতিছে নাজানো আৰু, আগে দি গৈ থাকোঁতে দেখিছোঁ আৰু কিবা মানুহ ভিৰ হৈ আছে, কিবা এটা পাতিছে আৰু। লাহোৱাল হয় এইখিনি, চৰি লাহোৱাল নহয়, এইখিনি চাউল খোৱা হয়। এণ্ড এইটো বৰ্তমান চাউল খোৱা ৰেলৱে ষ্টেচনত আছোঁ মই এতিয়া। এইখন দেখিছেনে ফ্লাইঅভাৰ, এখন আছে আপোনাৰ বকুলত, নতুনকৈ বনাইছে, সেইফালৰ পৰা আপুনি তিনিচুকীয়া যাব পাৰে। কি আঁকিছে ৱালত, ধুনীয়াই লাগিছে। এতিয়া আহি পালোঁ লাহোৱাল কলেজৰ ওচৰত, আৰু আমাৰ যিমান গভৰ্ণমেণ্ট এক্সাম হয় ইয়াতে হয়, এইটো দেখিছে ন ৰাস্তাটো, এইফালে লাহোৱাল কলেজত হয়। ভিউ চাওক, ইয়াত এইখিনি গোটেইখিনি গ্ৰীণ হৈ থাকে, এটা টাইমতে এটা টাইমত গোটেইখিনি য়েল্ল' হৈ আছে। এতিয়া পালোঁহি টেঙাখাট, বেক কেমেৰাটো দেখাই আছোঁ, টেঙাখাট চাৰিআলিত আছোঁ, টেঙাখাট চাৰিআলিত ক্ৰছ কৰিছোঁ আৰু লাহেকৈ। হাইটো দূৰত দেখা পাইছেনে, ইটাৰ ভাটি, ইয়াত ইটা বনে, ধোঁৱাটো ওলাই আছে, ভাল লাগিছে চাই। এইডোখৰ হৈছে টিংৰাই চাৰিআলি, আপুনি এইফালে গ'লে তিনিচুকীয়া যাব পাৰে, যদি ষ্টেট যায় নাহকতে আপুনি দুলীয়াজান দুইটা যাব পাৰে, এইফালেও যাব পাৰে দুলীয়াজান, কিন্তু অলপ দূৰ হয় আৰু। ভিউ চাওক, গাঁও পালোহি, এন গাঁৱৰ মাজেদি ভিউ চাওক না, টাউনত থাকি এইবিলাক বস্তু দেখিবলৈ নাপাওঁ, ইয়াত আহি খুব ভাল লাগে। এইটো আমাৰ গাঁৱে হয়, তো আমাৰ ককাৰ ল'ৰাই বিয়া পাতিছিলে, তো তাৰে আজি পাৰ্টি আছে, তো তাতে গৈ আছোঁ। ভিউ চাওক, এতিয়া মথাউৰিত উঠিম, এইটো হৈছে মথাউৰি। এইটো দেখিছে যে, এইটো মই অলপ পাছত আহি পিনে আপোনালোকক ইয়াৰ বিষয়ে মই কৈ আছোঁ কি হয় এইটো। কিমান ধুনীয়া ভিউ চাওকচোন, চব গ্ৰীণ, আমাৰ টাউনত এইবিলাক নাইয়ে, টাউনত অকল বিল্ডিংবিলাকহে দেখিব আৰু, এইবিলাক চাওকচোন চব গ্ৰীণ। বৰ্তমান পালোহি, গোটেই ভিডিঅ' আগলৈ দেখাই আছোঁ। তো বৰ্তমান মই আহি পালোঁ ইয়াত, আৰু ভিউ দেখিছেনে চাওক, কি ধুনীয়া ভিউ দেখিছেনে, কি ধুনীয়া, চবফালে তামোল গছ চাওক, কমতি ধুনীয়া লাগিছেনে তামোল গছখিনি বাৰু। তো মই আহিছিলোঁ ইয়াত, আচলতে তাহাঁতৰ বিয়া হৈছিল, নেপালী বিয়া হয়, এণ্ড এতিয়া বিয়া পাৰ্টি দিছিলে, তো সেইটো কাৰণে আহিছোঁ ইয়াত, আগত আমাৰ থাকি যোৱা হৈ দেখিছেনে ভিউ। তামোল গছখিনি কমতি ধুনীয়া লাগিছেনে বেকগ্ৰাউণ্ডত গোটেইখিনি, মই বেক কেমেৰা দি বাৰু আপোনালোকক দেখাম, কিন্তু তাৰ আগত ইয়াত পুখুৰী এটা আছে চাগে, সেইটো দেখাই লৈছোঁ। পুখুৰীটো আছে কিন্তু পানী নাই, চাওক পানী নাই। তো এইটোৱে হৈছে ভিউ, পুৰা গ্ৰীণ আৰু চবফালে গ্ৰীণ। এইফালে তেওঁলোকে খেতি কৰে, আৰু খেতি মানে বজাৰত গৈ বিক্ৰীও কৰে চাগে দেই, ইমান ভালকৈ মই সেইটো নাজানো। এইডোখৰ হৈছে খেৰেমিয়া, টেঙাখাটতে পৰে, দুলীয়াজানতো পৰে নিচিনাই আৰু, হাফ হাফ, আধা আধা। কিবা গোৱাত থকা নিচিনা অনুভৱ হৈছে, লোকেল গোৱা, তাত বাৰু তামোল গছ নাই, কিন্তু ছেইম ন, তামোল গছ আৰু তাত যোনজোপা গছ আছে সেই গছজোপাৰ পাতখিনি ছেইম ন, তো সেনেকুৱা ফিল হৈছে মানে, চাওক না ভিউ চাওক ইয়াত।
এই ঘৰত হৈ আছে বিয়া হৰু বিয়া আৰু গাঁৱৰ বিয়া কেনেকুৱা হয় কিন্তু বহুত ভাল লাগিছে আহি আৰু ফিল মানে আমেজিং সব গ্ৰীণ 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 অকল গ্ৰীণ চাওক না চাওক তামোল গছখিনি চাওক তেন্তে মই এতিয়া আপোনালোকক তালৈ লৈ যাওঁ য'ত নি মই বস্তুটো দেখাইছিলোঁ পিছত কম বুলি আহি পিনে হাই এইটো দেখিছেনে সেইটো কোনো গুফা নহয় দেখিবলৈ গুফা নিচিনা কি হয় মই কৈ আছোঁ আপোনাক আৰু এইটো এটা নদী হয় যোনটো এতিয়া বৰ্তমান শুকাই আছে এণ্ড তাৰ ভিতৰতে সেইটো আছে সেইটো দেখিছেনে গুফা নিচিনা সেইটো চাওক সেইটোৱে পানী ৰখায় এণ্ড এইটো নদী এতিয়া বৰ্তমান শুকাই আছে বাৰিষাত এইটো পানী ভৰ্তি হৈ যায় মই তাত গৈ আপোনালোকক ভালকৈ বস্তুখিনি দেখাই আছোঁ ৰ'ব দেখিছেনে গোটেই পানীখিনি শুকাই আছে শিল ওলাই আছে গোটেই শুকাই পিনে আৰু এই গোটেইখিনি গাঁও হয় আৰু এইবিলাক ডাঙৰ ডাঙৰ গছ অলপ দেখিবলৈ ভয়ানক টাইপৰ লাগে জেগাডোখৰ ৰাতি বেছি ভয়ানক কাৰণ ইয়াত কোনো লাইট নজ্বলে ৰাতি আগতে আমি ভয়ো খাইছোঁ সেইকেইজনে তাত মাছ মাৰি আছে অকলে অকলে বাকী সেইটো বস্তুটো মই দেখাম দুজন মানুহ তাত চাই আছে তাহাঁতেও কৈ আছোঁ আপোনাক গোটেইখিনি কথা ৰ'ব ভালকৈ বুজাই সেইটো হৈছে মেচিনটো আৰু এই ওপৰ যোনটো ঘূৰণীয়া নিচিনা দেখিছে যে তাত ধৰি পিনে এইটো ঘূৰায় মানুহে এণ্ড সেইটোক যেতিয়া ঘূৰায় তেতিয়া ৰডডাল দেখিছে না তললৈ গৈছে ৰডডালে তলত প্ৰেচাৰ দিয়ে তলত এটা ঢাকন নিচিনা আছে যোনটোৱে পানী ৰখায় সি ওপৰলৈ উঠে এণ্ড সি ওপৰলৈ যেতিয়া উঠে পানী যেতিয়া অভাৰফ্ল' হৈ থাকে তেতিয়া পানীখিনি এইফালে ইটো ছাইডে ওলাই আহে এণ্ড যেতিয়া পানী আপোনাৰ মাত্ৰা কম থাকে তেতিয়াতো বন্ধ কৰি থয় যেতিয়া পানী একেবাৰে নাথাকে তেতিয়াতো বন্ধ কৰি থয় এতিয়া পানী নাই সেইটো কাৰণে এইটো বন্ধ কৰি থৈছে মই আপোনাক তলত গৈ গোটেইখিনি ভালকৈ দেখাইছোঁ কিন্তু যেতিয়া পানী হয় ইয়াত বহুত ফ'ৰ্চত পানী যায় ইয়াত এতিয়া বন্ধ আছে কাৰণ ইয়াত পানী নাই যেতিয়া পানী অভাৰফ্ল' হ'ব এইটো খুলি দিয়ে এণ্ড বাৰিষাত এইটো অভাৰফ্ল' হয়েই গৈ আছোঁ তললৈ গৈ দেখাই আছোঁ আপোনালোকক বলক তো বৰ্তমান আহি গ'লোঁ মই তললৈ আৰু এইফালে দেখিছে মই বহুত সৰুতে ইয়াত অহা হয় আৰু ইয়াত মই ফটোও মাৰিছোঁ মোৰ মনত আছে ইয়াত মই ফটোও মাৰিছোঁ তো এইটো হৈছে সেই ট্ৰেইনটো বাকীখিনি বস্তু চাওক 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 মই দেখাইছোঁ আপোনালোকক বস্তুটো চাওক এইটোৱে হৈছে সেই ট্ৰেইনটো আৰু এইটো এতিয়া বৰ্তমান বন্ধ কৰি থৈছে আৰু যেতিয়া এইটো খুলিব তেতিয়া ইয়াত মানে পানী আপোনাৰ পানী প্ৰেচাৰটো কম বেছি কৰিব পাৰি মানে পানী আপোনাৰ যেতিয়া বেছি হাই হৈ যায় নদীখনত তেতিয়া এই বস্তুটো বন্ধ কৰি দিয়ে এইটো ছাইডে যেতিয়া পানী বেছি থাকে তাৰপাছত যেতিয়া এইফালে পানী কম হয় তেতিয়াটো খুলি দিয়ে আৰু এইডোখৰত বহুত স্পীডত আপোনাৰ ফ'ৰ্চত পানী আহে কাৰণ হিলবিলাক চাই পিনে গম পাইছোঁ মই বৰ্তমান এতিয়া নদীখনত পানী নাই বাৰিষা টাইমত পানী হ'ব সেইটো 100% চিয়'ৰ কাৰণ আগতে মই আহিছোঁ ইয়াত এতিয়া পানী পাইছোঁ মই আৰু এতিয়া চব শুকাই আছে দেখিছেনে চব গোটেইখিনি শুকাই আছে চাওক চব শুকাই আছে এইটো যিহেতু আমাৰ অল ফেমিলি আহিছোঁ আমি পাঁচজন মানুহ এইকেইটা আমাৰ ভাইটিহঁতি সিহঁতি ফটো মৰাত বিজি মই ভিডিঅ' বনোৱাত বিজি মাহঁতি কথা পতাত বিজি তাত বিয়া ঘৰত সেই ৰাস্তা মানুহখিনি দেখিছেনে তাতে আমাক চাই আছে ভাবিছে আমি কি কৰি আছোঁ ইয়াত আমিহে জানো আমি ইয়াত কি কৰি আছোঁ আচলতে আমাক নতুন দেখিছে যে ইয়াত আগতে নাই দেখা গাঁৱত বহুত সৰুতে মই অহা মানে ইয়াত চলি আছে ফুল এনজয় ডেন্স ছোৱালীবিলাকে পৰা নাচি আছে ইয়াত ছোৱালী মাইকী মানুহ চব নাচি আছে ইয়াত যিহেতু বিয়া আৰু এইটো কৈছিলোঁ নেপালী মানুহৰ বিয়া আৰু এই গোটেই গাঁওখন ক'ব গ'লে নেপালী মানুহেই আছে বেছিভাগ অকল আমিয়ে যি বাহিৰৰ মানুহ ইয়াত আহিছোঁ চাগে আপোনালোকক নাচ দেখুৱাই এতিয়া আমি উভতি আহিলোঁ বৰ্তমান এতিয়া আছোঁ চৌকিডিঙত আৰু ভিডিঅ'টো বা কিবা এটা যদি নতুন বস্তু দেখিবলৈ পালে আৰু কিবা এটা যদি নতুন কথা শিকিবলৈ পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব অথনি আছিলে ডে ভিউ এতিয়া হৈছে নাইট ভিউ থেংক ইউ